হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ এণ্ড ষ্টুডেণ্টছ আজি মই এই ভিডিঅ'টোত ক্লাছ টেনৰ মেথছৰ চেপ্তাৰ টুৰ এক্সাৰচাইজ টু পইণ্ট ফ'ৰ যিটো ঐচ্ছিক এক্সাৰচাইজ হয় সেইটোৰ এক নম্বৰ কুৱেশ্যনটো কৰাম চাতো আইটি কল চোৱা এতিয়াৰ পৰা আমাৰ এইচ এছ এল চি ফাইনেল বোৰত ঐচ্ছিকৰ পৰাও কুৱেশ্যন কাটিব পাৰা গতিকে চাত্ৰাৰ্থীসকল এতিয়াৰ পৰা তোমালোকে মোৰ চেনেলত ঐচ্ছিক এক্সাৰচাইজবোৰৰো চলিউচন পাই যাবা ছাবস্ক্ৰাইব আৰু বেলাইকণ দবাই ৰাখিবা যাতে মই যেতিয়া যেতিয়া দি থাকো তোমালোকে পাই থাকা তাৰমানে চাত্ৰাৰ্টীসকল চোৱা প্ৰথমতে এক নম্বৰ কুৱেশ্যন এক্সাৰচাইজ টু পইণ্ট ফ'ৰৰ চোৱাচোন কি কৈছে সত্যাপন কৰা যে তলত ত্ৰিঘাত বহুপদৰ লগে লগে দিয়া সংখ্যাকেইটা ইহঁতৰ শূন্য হ'ব আকৌ প্ৰতিটো ক্ষেত্ৰত শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কও সত্যাপন কৰা ছাত্ৰ কুৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই আছোঁ ছ' কুৱেশ্যনে আমাক এটা ত্ৰিগাত সমীকৰণ দিছে ছ' হায়েষ্ট পাৱাৰ তিনি মানে এইটো এটা ত্ৰিগাত সমীকৰণ আৰু এইটোৰ লগতে কেইটামান সংখ্যা দিছে চোৱা এটা দুটা তিনিটা এই সংখ্যাকেইটা এই ত্ৰিগাত বহুপদটোৰ শূন্য হ'ব বুলি আমি সত্যাপন কৰিব লাগে তাৰপিছত আকৌ কৈছে যে আকৌ প্ৰতিটো ক্ষেত্ৰতে শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কও সত্যাপন কৰা তাৰপিছত সত্যাপন কৰাৰ পিছত এই শূন্যকেইটা এই ত্ৰিঘাত বহুপদৰ সহগৰ মাজৰো সম্পৰ্ক সত্যাপন কৰিব লাগে তেনেহ'লে অহা চাতৰি কল এটা এটাকৈ কৰোঁ প্ৰথম পাৰ্ট চোৱা এই ত্ৰিঘাত সমীকৰণটো লিখি ল'লোঁ আৰু লগতে দিয়া সংখ্যাবোৰো লিখি ল'লোঁ এতিয়া আমি এই সংখ্যাকেইটা এই ত্ৰিঘাত বহুপদটোৰ শূন্য হয় বুলি আমি সত্যাপন কৰিম চ' প্ৰথমতে দিয়া আছে হাফ তেনেহ'লে চাতৰিটী কল এই হাফটো ইয়াৰ শূন্য হয় আমি কেনেকুৱা গম পাম চাতৰিয়টী কল এই এক্স যে দিয়া আছে নহয় এক্সৰ টাইত এই হাফটো বহু হ'ম হাফটো বহুৱাই পেলাই যদি আনচাৰ শূন্য হয় তেনেহ'লে এই বহুপটটোৰ এটা উৎপাদক ওৱান বাই টু হয় বুলি আমি প্ৰমাণিত হ'ম মানে এই বহুপটটোৰ এটা শূন্য ওৱান বাই টু হ'ব লাহেচাটো ৰাটিকল কৰোঁ ইয়াতে আমি এই ধৰি ল'ম লাহে চাটো ৰাতি কল কৰোঁ এক্স ইকুৱেল প্ৰথমতে আমি ওৱান বাই টু ধৰি আছোঁ এই সমীকৰণটোত এক্সৰ ঠাইত ওৱান বাই টু বহুৱাম চ' প্ৰথমতে টু আছে টু লিখিলোঁ তাৰপিছত এক্স কিউব এক্স কিউবৰ ঠাইত আমি ওৱান বাই টু কিউব লিখি দিম চ' এক্সৰ ওপৰত কিউব আছে গতিকে এক্সৰ বেলু ওৱান বাই টু হ'লে ওৱান বাই টুৰ ওপৰত কিউব আহিব লাগিব গতিকে গোটেইখিনিক ব্ৰেকেটত সোমাই পেলাই কিউবটো দিলোঁ তাৰপিছত প্লাছ এক্স স্কুৱাৰ এক্স মানে ওৱান বাই টু স্কুৱাৰ আছে গোটেইখিনিৰ ওপৰত পৰিব লাগিব গতিকে গোটেইখিনিক ব্ৰেকেটত সোমাই পেলাই স্কোয়াৰ দিলোঁ তাৰপিছত মাইনাছ ফাইভ ইন্টু এক্স এক্স মানে ওৱান বাই টু তাৰপিছত প্লাছ টু টু ইন টু ওৱান কিউব মানে চতুৰাটিকল ওৱানেই হ'ব আৰু টুৰ ওপৰত কিউব টু কিউব মানে দুই তিনিবাৰ পূৰণ দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ তলত হ'ল তাৰপিছত প্লাছ ওৱান বাই টু হ'ল স্কুৱাৰ ওৱান স্কোৰ মানে ওৱানেই হ'ব আৰু টু স্কোৱাৰ কিমান টু টু জাৰ ফ'ৰ তাৰপিছত মাইনাছ ইয়াতে চোৱা এইটো পাছ অকলে আছে ওৱান টু ওপৰত আছে পূৰণ কৰি দিওঁ পাঁচ এগুণ পাঁচ তলত আছে দুই তাৰপিছত প্লাছ টু চাত আটি অকল আগতে আমি পূৰণৰ কাম কৰোঁ প্লাছ মাইনাছৰ কাম পিছত এতিয়া চ' ইয়াতে কিছু কটাকটি গৈ আছে কাটি লওঁ দুই দি আঠত চাৰিবাৰ চ' পূৰণ হৈ আছে তলে ওপৰে আছে গতিকে কাটিব দুই দি আঠত চাৰিবাৰ এতিয়া কি থাকিল চ' চাতী অকল ইয়াতে বাকী থাকিল ওৱান বাই ফ'ৰ তাৰপিছত প্লাছ আকৌ ওৱান বাই ফ'ৰ তাৰপিছত মাইনাছ ফাইভ বাই টু তাৰপিছত প্লাছ টু এতিয়া চাতৰ আটিকল চোৱা ইয়াতে প্লাছ মাইনাছ হৈ আছে চব গতিকে বগনাংশৰ মাজে মাজে যদি প্লাছ থাকে আমি লখাগু লৈ পেলাই ছলভ কৰিব লাগে গতিকে ইয়াতে আমি লখাগু ল'ম চাৰি ইয়াৰ তলত চাৰি ইয়াৰ তলত দুই ইয়াৰ তলত একো নাই মানে এক চাৰি চাৰি দুই একৰ আমি লখাগু ল'ম চোন মই ইয়াতে কাষত লৈ আছোঁ চ' চাতৰ আটিকল মই চাৰি চাৰি দুই আৰু একৰ সাগু ইয়াতে কাগজ এখনত লৈ আছো চোৱা এতিয়া কিহেৰে যাব ছাত্ৰ আটি অকল দুইৰে যাব দুই দুই চাৰি দুই বাৰ চাৰি দুই বাৰ আৰু দুই এক একবাৰ একত নাযায় একটো নমাই দিবা তাৰপিছত ছাত্ৰ আকৌ দুইৰে যাব দুই দি দুই এক বাৰ দুই এক বাৰ একত নাযায় এক একত নাযায় এক এতিয়া ছাত্ৰ আতি অকল চোৱা কি ওলাইছে দুই দুগুণ চাৰি চাৰি একো চাৰি চাৰি একো চাৰি চাৰি এক চাৰি চাৰি একো চাৰি মানে চাটো আটিকল চাৰি চাৰি দুই একৰ লখাগু হৈছে চাৰি তেনেহ'লে আমি ইয়াতে লিখি দিম এইকেইটাৰ লখাগু পালোঁ কিমান চাৰি তাৰপিছত চাৰি চাৰি দুই একৰ লখাগু সেইটো লৈছোঁতো গতিকে এই সকলোকেইটাৰে আমি কাটিবও লাগিব আৰু কাটি পেলাই যি ৰয় সিহঁতৰ ওপৰত আমি পূৰণ দিম যেনেকুৱা চোৱা চাৰি দি চাৰিত একবাৰ এককৈ ওপৰত পূৰণ হ'লে একে গুণ এক প্লাছ আকৌ চাৰি দি চাৰিত একবাৰ এককৈ ওপৰত পূৰণ হ'লে একেগুণ এক মাইনাছ দুই চাৰিত কেইবাৰ দুবাৰ দুই গৈ দুইৰ ওপৰত পূৰণ হ'ব দুবাৰ গৈছে যে এই দুইটো দুই পাছত পূৰণ হ'লে দুই পাঁচগুণ দহ তাৰপিছত আছে প্লাছ ইয়াৰ তলত একো নাই মানে ওৱান এক চাৰিত চাৰিবাৰ চাৰি গৈ একৰ ওপৰত পূৰণ হ'ব একৰ ওপৰত আছে দুই চাৰি দুগুণ আঠ হৈ যাব এতিয়া চোৱা আমি ফাইনেল কেলকুলেশ্যন কৰিম ছ' তলত আছে চাৰি আৰু ইয়াতে চোৱা মাইনাছৰো আছে প্লাছৰো আছে তেনেহ'লে প্লাছৰ কেইটা মিলাই লওঁ চোৱাচোন আঠ আৰু এটা প্লাছৰ এক ন আৰু এটা প্লাছৰ এক দহ প্লাছৰ দহ পালোঁ আৰু মাইনাছৰো দহ এতিয়া চাতৰাটী কল দহৰ পৰা দহ গালে ওপৰত শূন্য হৈ যাব তলতে চাৰি এতিয়া চাতৰাতী কল চোৱা শূন্যৰ লগত চাৰিটো কি হৈ আছে হৰণ হৈ আছে এতিয়া আমি জানো শূন্যৰ লগত যিকোনো সংখ্যা পূৰণ বা হৰণ হ'লে শূন্য হয় গতিকে এতিয়া চাৰি হৰণ হৈ আছে গতিকে আনচাৰটো হ'ব শূন্য এতিয়া চাতৰাতীকল আমি গম পালোঁ এই বহুপদটোৰ এটা শূন্য ওৱান বাই টু হয় কাৰণ শূন্য ওলাইছে এতিয়া আমি চেক কৰিম যে ওৱান টু হয় নেকি চ' আমি ধৰি ল'ম এইবাৰ এক্সৰ বেলু ওৱান এক্স ইকুৱেল ওৱান ধৰিম এতিয়া এই বহু পথটোত এক্সৰ ঠাইত আমি ওৱান বহুৱাই যাম প্ৰথমতে আছে টু টু লিখি দিলোঁ পূৰণ হৈ আছে এক্স কিউব এক্সৰ ঠাইত আমি ওৱান দি দিলোঁ ওৱান কিউব তাৰপিছত প্লাছ আকৌ এক্স স্কুৱাৰ এক্সৰ ঠাইত ওৱান ওৱান স্কুৱাৰ তাৰপিছত মাইনাছ ফাইভ ইন্টু এক্স এক্সৰ ঠাইত কি ওৱান তাৰপিছতে প্লাছ টু এতিয়া কেলকুলেট কৰি যাম ছাত্ৰ ছাত্ৰীকল কি হয় চাওঁ টু ইন টু ওৱান কিউব ওৱান টু ইন্টু ওৱান কিউব ওৱান কিউবটো ওৱানেই হ'ব তাৰপিছত প্লাছ ওৱান স্কুৱাৰ মানে ওৱান তাৰপিছত ইয়াতে চোৱা মাইন তাৰপিছত ইয়াতে চোৱা মাইনাছ আছে মাইনাছ টু লিখিলোঁ আৰু পাঁচ এগুণ পাঁচ তাৰপিছত আছে প্লাছ টু পুৰণৰ কাম আগতে হয় ছাতৰী অকল তাৰপিছত ইয়াতে চোৱা দুই এগুণ দুই হৈ যাব তাৰপিছত প্লাছ ওৱান তাৰপিছত মাইনাছ ফাইভ তাৰপিছত প্লাছ টু ইয়াতে অকলেই দুই আৰু এক পূৰণ কৰিছোঁ এয়া চোৱা পূৰণৰ চব কাম শেষ এতিয়া আমি যোগ বিয়োগৰ কামবোৰ কৰিম যোগ বিয়োগৰ কাম চাতৰী অকল মই আগতে যুগৰ কেইটা বাচি লওঁ দুই টু আৰু এক টু যুগৰ তিনি আৰু দুই যুগৰ তিনি দুই পাঁচ ট'টেল পাঁচ আছে মই প্লাছৰ পালোঁ আৰু মাইনাছৰ এটা পাছ পালোঁ এতিয়া ছপাছৰ পৰা পাছ গ'লে শূন্য গতিকে চাতো আইটিকল ওৱান টু এই বহুপদটোৰ এটা শূন্য হয় কাৰণ শূন্য ওলাইছে এতিয়া মাইনাছ টু মাইনাছ টু দি আমি সত্যাপন কৰিম চোৱাচোন আকৌ ইয়াতে তলত ওলাই দি আছোঁ এক্স ইকুৱেল এইবাৰ ধৰিম কি মাইনাছ টু এতিয়া এই সমীকৰণটোত এক্সৰ ঠাইত মই মাইনাছ টু বহুৱাওঁ চ' চাতীকল সমীকৰণটোত মই এক্সৰ ঠাইত মাইনাছ টু বহুৱাই আছোঁ প্ৰথমতে টু আছে টু লিখিলোঁ তাৰপিছত এক্স কিউব পূৰণ হৈ আছে পূৰণ দিলোঁ আৰু এক্সৰ ভেলু কিমান মাইনাছ টু আৰু ওপৰত কিউব আছে কিউব তাৰপিছত প্লাছ এক্স স্কুৱাৰ প্লাছ দিলোঁ এক্স স্কুৱাৰ মানে মাইনাছ টু স্কুৱাৰ হ'ব তাৰপিছত আছে মাইনাছ ফাইভ এক্স মাইনাছ ফাইভ ইন টু এক্স এক্সৰ ঠাইত আমি কি লিখিম মাইনাছ টু চ' মাইনাছ আছে গতিকে মই ব্ৰেকেটত বৰাই বঢ়াই লিখি আছোঁ তাৰপিছত আছে প্লাছ টু ছাত্ৰিকল চাই লোৱা তাৰপিছত প্লাছ টু আছে প্লাছ টু লিখিলোঁ মাইনাছ থকাৰ কাৰণে মই ব্ৰেকেটত লিখিছোঁ আৰু মাইনাছ নাথাকিলে অকল টু ডিপ্লাই কিউব স্কোৱেয়াৰবোৰ দিলোঁহেতেন এতিয়া চোৱা টু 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 ৰাখোঁ আৰু এই কিউব স্কুৱাৰবোৰ ছ'লভ কৰি লওঁ চত আইটি ক'ল চোৱা পূৰণ ইয়াতে চোৱা মাইনাছ তিনিটা দুই তিনিটা মাইনাছ তিনিটা মানে বেজোৰ বেজোৰ সংখ্যক মাইনাছ থাকিলে আনচাৰ মাইনাছৰ হ'ব আৰু টু কিউব মানে কিমান হ'ব এইট হ'ব তাৰপিছতে চোৱা এইটো মাইনাছ স্কোৱাৰ কিমান হ'ব মাইনাছ দুটা মানে জোৰ সংখ্যক হৈ গৈছে আৰু মাইনাছে মাইনচে প্লাছ হৈ যাব আৰু টু স্কোৱাৰ মানে প্লাছৰ টু স্কুৱাৰ ফ'ৰ হৈ যাব তাৰপিছত চোৱা এই ফাইভ আৰু টু পূৰণ হৈ আছে আগতে চিন পূৰণ কৰা মাইনাছ মাইনাছ প্লাছ হ'ব পাঁচ দুগুণ দহ হৈ যাব তাৰপিছত প্লাছ টু ছাত্ৰিকল চোৱা আমি ব্ৰেকেটৰ কাম আগত কৰিছোঁ তাৰপিছত পুৰণৰ কাম কৰি আছোঁ এতিয়ালৈকে ইয়াতে অলপ পুৰণৰ কাম বাকী ৰৈছে তাৰপিছতে আমি যোগ বিয়োগৰ কাম কৰিম ছ' প্লাছে মাইনাছে মাইনাছ দুই আঠগুণ ষোল্ল এতিয়া ছাত্ৰ আইটিকল চোৱা প্লাছৰখিনি প্লাছৰ ফ'ৰ প্লাছৰ টেন ফ'ৰ্টিন আৰু প্লাছৰ টু মিলি পেলাই প্লাছৰ ছিক্সটিন চ' মাইনাছৰ ছিক্সটিন প্লাছৰ ছিক্সটিন কাটি পেলাই আনচাৰ কিমান হৈছে জিৰ' মানে ছাত্ৰ আতি অকল এই মাইনাছ টু টু এই বহু পথটোৰ এটা শূন্য হয় অৰ্থাৎ উৎপাদক হয় এয়া ছাত্ৰ আতি অকল সত্যাপন হৈ গ'ল এই সংখ্যা তিনিওটা এই বহুপটটোৰ শূন্য হয় বুলি আমি সত্যাপন কৰি দিলোঁ ছ' চাত্ৰ লিখি দিলোঁ এই হাফ কমা ওৱান কমা মাইনাছ টু সংখ্যা তিনিওটা এই ত্ৰিগাত বহু পথটোৰ শূন্য হ'ব এতিয়া ছাত্ৰ আতি কল চোৱা কুৱেশ্যনটোৰ আধা অংশ হৈ গৈছে কুৱেশ্যনটোত ছেকেণ্ড অংশত কৈছিল যে আমি সত্যাপনাও কৰিব লাগে যে এই ত্ৰিগাত বহুপদটোৰ সহক আৰু শূন্যৰ মাজৰ সম্পৰ্ক তেনে অহা ছাত্ৰ আতিকল কৰোঁ চোৱা ছাত্ৰ আটিকল লিখি দিলোঁ শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক এতিয়া ছাত্ৰ আটি অকল চোৱা ত্ৰিগাত বহুপদৰ সহক আৰু তাৰ শূন্যৰ মাজৰ সম্পৰ্ক তিনি ধৰণৰ হ'ব পাৰে চোৱাচোন কোন তিনি ধৰণৰ মই লিখুৱাই দি আছোঁ প্ৰথমতে হ'ব পাৰে শূন্য তিনিওটাৰ সমষ্টি সহগৰ লগৰ সম্পৰ্ক শূন্য তিনিওটাৰ সমষ্টি কওঁতে ছাত্ৰ আটিকল এটা শূন্যক আমি যদি আলফা ধৰি লওঁ প্লাছ আনটোক যদি আমি বিঠা ধৰি লওঁ প্লাছ আনটোক যদি আমি গামা ধৰি লওঁ ছয় শূন্য তিনিওটাৰ সমষ্টি এটা হৈছে আলফা বিটা আনটো হৈছে গামা এই তিনিওটাৰ সমষ্টি মানে তিনিওটাৰ যোগফল শহকৰ লগত সম্পৰ্ক হ'ব ত্ৰিঘাট বহুপত্ৰ শকৰ লগত সম্পৰ্ক হ'ব মাইনাছ বি বাই এ এইটো এটা আৰু এটা ছাত্ৰ আইটি ক'ল শূন্য দুটাৰ গুণফলৰ সমষ্টি মানে কেনেকুৱা হ'ব ছাত্ৰ আইটি কল আলফা ইণ্টু বিটা দুটা শূন্যৰ গুণফল প্লাছ বিটা ইন টু গামা তাৰপিছত প্লাছ গামা ইণ্টু আলফা এইকেইটা হৈছে ছাত্ৰ আতীসকল শূন্যকেইটাৰ গুণফলৰ সমষ্টি এইটো এটা শগৰ লগত সম্পৰ্ক হ'ব এইটো ছাত্ৰ আতীসকল চি বাই তাৰপিছত আৰু এটা সম্পৰ্ক হ'ব ছাত্ৰ আতিসকল শূন্যকেইটাৰ গুণফল শূন্যকেইটাৰ গোণফল ক'তে আলফা ইন টু বিটা ইন টু গামা আৰু এইটো হ'ব মাইনাছ ডি ৱাই এ খহগৰ লগৰ সম্পৰ্ক ছাত্ৰতি কল এই তিনি ধৰণে হ'ব শূন্যকেইটাৰ সমষ্টি শূন্যকেইটাৰ গোণফলৰ সমষ্টি আৰু শূন্যকেইটাৰ গোণফল প্ৰথমতে আমি সমষ্টিৰ সহগৰ লগৰ সম্পৰ্কটো ফিল কৰি আছোঁ ছাত্ৰতি কল চোৱা শূন্য তিনিটা আমাক দিয়া আছিল কি কি ওৱান বাই টু এটা ওৱান বাই টু প্লাছ বিটা আন টু আনটো হৈছে ওৱান তাৰপিছত প্লাছ আনটো হৈছে গামা গামা ইয়াতে মাইনাছ টু মানে এটাক আলফা এটাক বিটা এটা গামা ধৰিছোঁ মাইনাছ টু মাইনাছ আছে গতিকে মই প্ৰেকেটত দি আছোঁ ইকুৱেল মাইনাছ বি বাই এ মাইনাছটো সূত্ৰৰ এতিয়া বিৰ বেলু ছাত্ৰাত্ৰীকল চোৱা আমাক ত্ৰিগাত সমীকৰণটো এইটো দিয়া আছিল আমি জানো ছাত্ৰ ত্ৰিগাত সমীকৰণ কি আৰ্হিৰ থাকে ত্ৰিগাত সমীকৰণবোৰ থাকে এ এক্স কিউব প্লাছ বি এক্স স্কুৱাৰ প্লাছ চি এক্স প্লাছ ডি ইকুৱেল জিৰ' এই আৰ্হিৰ থাকে এতিয়া আমি এই ত্ৰিগাত সমীকৰণৰ আৰ্হিৰ লগত ত্ৰিগাথ সমীকৰণটোক কম্পেয়াৰ কৰি পেলাই এ বি চি ডিবোৰ ওলাই ল'ম আৰু এই তলত দিয়া সম্পৰ্কবোৰ ফিল কৰিম চতৰাটি ক'ল চোৱা এক্স কিউবৰ লগত এ থাকে ইয়াতে এক্স কিউবৰ লগত টু আছে যেতিয়া এ ইকুৱেল হৈ যাব টু তাৰপিছত এক্স স্কুৱায়াৰৰ লগত বি থাকে ইয়াতে এক্স স্কোৱাৰ লগত একো নাই মানে ওৱান আৰু সন্মুখত প্লাছ আছে মানে প্লাছ ওৱান হ'ব বি হৈ যাব প্লাছৰ ওৱান তাৰপিছত এক্সৰ লগত চি থাকে ইয়াতে এক্সৰ লগত আছে মাইনাছ ফাইভ গতিকে চি হৈ যাব মাইনাছৰ ফাইভ তাৰপিছত ডি থাকে অকলে তেনেহ'লে ইয়াতে অকলে প্লাছ টু আছে ধ্ৰুৱক পদ গতিকে ডি হৈ যাব টু এতিয়া ছাত্ৰ আতি ক'ল এইখিনি হৈছে ছাত্ৰ আতি কল এই ত্ৰিঘাত সমীকৰণটোৰ সহক আৰু এই সহকবোৰৰ সম্পৰ্ক আমি শূন্যৰ সমষ্টি শূন্যৰ গোণফল আৰু গোণফলৰ সমষ্টিৰ লগত সত্যাপন কৰি আছোঁ চ সোতৰ মাইনাছ দিলোঁ তাৰপিছত বি এই ত্ৰিঘাত সমীকৰণটোৰ বি হৈছে ওৱান ওৱান দিলোঁ তাৰপিছতে তলতে আছে এয়া হৈছে কিমান টু এতিয়া কেলকুলেট কৰি আমি দুয়ো ছাইড সমান ওলাব লাগে তেতিয়াহ'লেহে সম্পৰ্ক সত্যাপন হ'ব ছাত্ৰ আঁতৰি গ'ল চোৱা আমি কেলকুলেট কৰি আছোঁ ওৱান বাই টু ওৱান বাই টু ৰাখিলোঁ তাৰপিছত প্লাছ ওৱান ইয়াতে প্লাছে মাইনাছে মাইনাছ টু হৈ গৈছে ইকুৱেলত আছে মাইনাছৰ ওৱান বাই টু এইটো যেনেকুৱা আছে তেনেকুৱা থাকিব এতিয়া ছাত্ৰ আঁতৰি গ'ল এনেকুৱা থাকিলে আমি এলচিয়াম ল'ব লগা হয় প্লাছ মাইনাছ থাকিলে আৰু বগ্নাংশ থাকিলে ইয়াৰ তলত একো নাই মানে ওৱান ইয়াৰ তলত একো নাই মানে ওৱান ধৰিপ্লাই টু ওৱান ওৱান এইকেইটাৰ লখাগো হ'ব দুই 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 এক বাৰ এক গৈ একত পূৰণ হ'লে এক এগুণ এক তাৰপিছত প্লাছ ইয়াতে এক তলত ধৰিছিলোঁ নহয় এক দি দুই দুই বাৰ দুই গৈ ওপৰত একৰ ওপৰত আৰু এটা এক আছে ইয়াতে পূৰণ হ'লে দুই এগুণ দুই হৈ যাব তাৰপিছত মাইনাছ ইয়াৰ তলতো একো নাই মানে ওৱান ওৱান দুই দুই বাৰ দুই গৈ দুই দুগুণ চাৰি হৈ যাব আৰু একেলত আছে কিমান মাইনাছৰ ওৱান বাই টু এতিয়া এইটো চাইডত চোৱা চাটো এইটো কল তলত দুই আছে দুইটো ৰাখিলোঁ ওপৰত চোৱা দুই একে তিনি প্লাছৰ তিনি তাৰপিছত মাইনাছৰ ফ'ৰ আৰু এতিয়া ইকুৱেলত আছে কিমান ওৱান বাই টু মাইনাছৰ এতিয়া ইয়াতে কেলকুলেট কৰি চোৱাচোন ছাত্ৰ আটিকল তলত দুই আছে দুইটো ৰাখিলোঁ মাইনাছৰ সংখ্যা বেছি আনচাৰ মাইনাছৰ হ'ব চাৰিৰ পৰা তিনিশলৈ এক আৰু ইউকুৱেলতো আছে মাইনাছৰ ওৱান বাই টু হৈছে নহয় ছাত্ৰ আটিকল দুইটা ছাইদ সমান এতিয়া চোৱা শূন্যকেইটাৰ সমষ্টিৰ সম্পৰ্ক সত্যাপন হৈ গৈছে সহগৰ লগত ত্ৰিঘাত সমীকৰণটোৰ সহগৰ লগত এতিয়া আমি শূন্যকেইটাৰ গুণফলৰ সমষ্টিৰ সম্পৰ্ক সহকৰ লগত আমি সত্যাপন কৰিম ছাত্ৰ ৰাতি ক'ল চোৱা আলফা ইণ্টু বিটা চব প্ৰথমটোক ধৰি লোৱা আলফা ধৰিছোঁ এইটো আলফা সৰুকৈ লিখি দিওঁ ওপৰে ওপৰে এইটো ধৰি লোৱা আলফা এইটো ধৰি লোৱা বিটা আৰু এইটো ধৰি লোৱা গামা এতিয়া আলফা ইন্টু বিটা আলফা হৈছে কিমান ওৱান বাই টু ওৱান বাই টু দিলোঁ পুৰণ বিটা বিটা হৈছে কিমান ওৱান তাৰপিছত প্লাছ বিটা ইন্টু আল গামা বিটা হৈছে ওৱান ইন্টু গামা গামা টু চোৱা মাইনাছ টু আছে গতিকে ব্ৰেকেটত ৰাখি আছো তাৰপিছত প্লাছ গামা ইণ্টু আলফা গামা হৈছে মাইনাছ টু মাইনাছ টু গতিকে ব্ৰেকেটত ৰাখিলোঁ ইন্টু আলফা আলফা হৈছে কিমান ওৱান বাই টু তাৰপিছত ইকুৱেলত চি বাই এ চি চোৱা চাটৰাটী অকল চি মাইনাছ ফাইভ এই সমীকৰণটোৰ চি হৈছে মাইনাছ ফাইভ মাইনাছ ফাইভ দিলোঁ আৰু তলত আছে এ এ হৈছে কিমান টু এতিয়া কেলকুলেট কৰি দুই চাইড সমান দেখুৱাব লাগে চোৱাচোন ইয়াতে ওৱান ইণ্টু ওৱান ওৱান হৈ যাব ওপৰত আৰু তলত আছে টু তাৰপিছত ইয়াতে পূৰণ হৈ আছে পূৰণটো কৰোঁ প্লাছে মাইনাছে মাইনাছ এক দুগুণ দুই তাৰপিছতে ইয়াতে চোৱাচোন পূৰণ হৈ আছে দুই টু ওৱান বাই টুৰ লগত তেনেহ'লে তলে পৰে আছে কাটিব দুই টি দুইত কেইবাৰ একবাৰ আৰু মাইনাছ আছে মাইনাছ একবাৰ তাৰ চাতো আটিকল চোৱা ইমানলৈকে আমি লিখি লৈছিলোঁ এতিয়া প্লাছে মাইনাছ এইটো মাইনাছ হৈ যাব আৰু এক এগুণ এক হৈ যাব আৰু একেলত আছে কিমান মাইনাছৰ ফাইভ বাই টু চাত্ৰাতি কল চোৱাই মাইনাছ শহ কাটি পেলাই মই মাইনাছ ওৱান পাইছোঁ এতিয়া চাত্ৰাতীকল ইয়াতে আমি বগ্নাশ পাই পাই পাইছোঁ আৰু মাইনাছ পাইছোঁ গতিকে আমি লখাগু ল'ব লাগিব ইয়াৰ তলত একো নাই মানে ওৱান ইয়াৰ তলত একো নাই মানে ওৱান ধৰি পেলাই দুই এক একত লখাগু কিমান হ'ব দুই হ'ব তাৰপিছত দুই দি দুই একবাৰ এক গৈ একত পূৰণ হ'লে এক এগুণ এক তাৰপিছত মাইনাছ এক দি দুই এক দুই বাৰ দুই গৈ ওপৰত পূৰণ হ'লে দুই দুগুণ চাৰি হৈ যাব তাৰপিছত মাইনাছৰ মাইনাছ ইয়াতে একো নাই মানে এক এক দি দুই এক দুই বাৰ দুই গৈ ওপৰত পূৰণ হ'লে দুই এগুণ দুই হৈ যাব আৰু এইকলত আছে কিমান ছাত্ৰ ৰাতি অকল মাইনাছৰ ফাইভ বাই টু এতিয়া চোৱা এই চিডত তলত দুই আছে দুইটো ৰাখিলোঁ ওপৰত চোৱা ইয়াতে মাইনাছৰ ছিক্স আৰু প্লাছৰ ওৱান লিখিলোঁ এবাৰ প্লাছৰ ওৱান আৰু মাইনাছৰ চাৰি আৰু মাইনাছৰ দুই মিলি পেলাই মাইনাছৰ ছয় আৰু উকেলত আছে মাইনাছৰ ফাইভ বাই টু এতিয়া চাতু আতীকল চোৱা ইয়াতে মাইনাছৰ সংখ্যা বেছি আনচাৰ মাইনাছৰ হ'ব আৰু ছয়ৰ পৰা এক গ'লে পাঁচ আৰু তলত আছে কিমান দুই আৰু উকেলতো আছে মাইনাছৰ ফাইভ বাই টু চাতুৰাটীকল হৈ গৈছে শূন্য কেইটাৰ গুণফলৰ সমষ্টিৰ সম্পৰ্ক সহগৰ লগত দুই চাইড সমান ওলাইছে এতিয়া আমি গুণফলৰ সম্পৰ্ক চাম শূন্যকেইটাৰ গোণফলৰ সম্পৰ্ক সহগৰ লগা আলফা হৈছিল ওৱান বাই টু ইণ্টু বিটা বিটা ধৰিছিলোঁ ওৱানক ওৱান পুৰণ হৈ আছে যে পুৰণ পুৰণ চিন্ধ দি দিছোঁ আৰু গামা ধৰিছিলোঁ মাইনাছ টুক গামাৰ টাইত মই পুৰণ দি পেলাই মাইনাছ টু লিখি দিছোঁ পুৰণ চিন্ধ দি পেলাই মাইনাছ টু মাইনাছ টু আছে গতিকে ব্ৰেকেটত মাইনাছ টকাৰ কাৰণে আৰু এইকলত আছে মাইনাছৰ ডি বাই এ মাইনাছ টু সত্তৰৰ ডি ডি হৈছে চাটিকল টু ডিৰ ঠাইত টু বহুৱালোঁ ডিভাইডেড বাই এ এ হৈছে কিমান এতিয়া চাতৰটিঅল চোৱা কেলকুলেট কৰোঁ এই দুইটো তলত আছে আৰু এইবোৰ পূৰণ হৈ আছে আৰু এই দুইটো অকলে আছে মানে ওপৰত আছে তেনেহ'লে দুই দি দুইত কেইবাৰ এক বাৰ কৈছে আৰু এইটো মাইনাছটো আছিল গতিকে প্লাছে মাইনাছে মাইনাছো একবাৰ কৈছে এতিয়া কেলকুলেট কৰি কিমান পাম চাতৰ আইটিকল কিবা কিবি ৰৈছে ওৱান ওৱান আৰু মাইনাছ ওৱান একেগুণ এক একেগুণ একেই হৈছে আৰু এইবোৰ প্লাছে প্লাছে প্লাছ প্লাছে মাইনাছে মাইনাছে কৈছে আৰু সেই চেটোত চোৱা প্লাছে মাইনাছে মাইনাছ গ'ল দুই দি দুইত এক বাৰ গ'ল সৌজাত ৰাতি কল দুয়ো ছাইড সমান হৈ গৈছে ইয়াতে জাতৰ আইত চোৱা আমি এই শূন্য তিনিওটা আৰু সহগৰ মাজৰ সম্পৰ্ক আমি তিনিধৰণে দেখুৱাই দিছোঁ ইয়াতে অংকটো সমাপ্ত হৈছে এতিয়া এই কুৱেশ্যনটোৰ ছেকেণ্ড পাৰ্টটো কৰোঁ সুজাত ৰাইটিঅকল দুই নম্বৰ পাৰ্টতে দিয়া আছে এইটো ত্ৰিঘাট সমীকৰণ আৰু ইয়াৰ কাষতে সংখ্যা দিয়া আছে দুই এক এক এই সংখ্যা তিনিওটা এই ত্ৰিগাথ সমীকৰণটোৰ শূন্য হ'ব বুলি আমি সত্যাপন কৰিব লাগে তাৰপিছত শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কও সত্যাপন কৰিব লাগে এইটো যেনেকুৱা আমি কৰিছোঁ অহা ছাত্ৰ আটিকল কৰোঁ এইটো ছাত্ৰ আইটিককল লিখি লৈছোঁ ছেকেণ্ড পাৰ্টটো এইটো আৰু ইয়াৰ শূন্য এইবোৰ আমি সত্যাপন কৰিব লাগে শূন্য হয় বুলি তাৰপিছত আইটিকল আগৰ নিচিনা আমি এইবোৰক এক্সৰ ভেলু হিচাপে ধৰি ল'ম আৰু এক্সৰ ঠাইত আনি বহুৱাম আৰু বহুৱাই পেলাই যদি আনচাৰ জিৰ' হয় তেনেহ'লে এই ত্ৰিকাত বহুপটৰ একো একোটা উৎপাদক হ'ব এইবোৰ মানে শূন্য হ'ব লাষ্টিকল কৰোঁ প্ৰথমতে মই এক্স ইকুৱেল টু বুলি ধৰি পেলাই এইবাৰ ছ'লভ কৰোঁ ছ' জাত আইটিকল মই ধৰি লৈছোঁ এক্স ইকুৱেল টু এতিয়া এই সমীকৰণটোত এক্সৰ ঠাইত টু বহুৱাই দি আছোঁ ইয়াতে ধৰোঁ লিখি দিওঁ চ' চ' তাৰটো অকল সমীকৰণটোত প্ৰথমতে এক্স কিউব আছে এক্সত ঠাইত আমি টু বহুৱালে টু কিউব হ'ব তাৰপিছত মাইনাছ আছে তাৰপিছত ফ'ৰ আছে ইন টু এক্স স্কুৱাৰ ছ' একেলগে আছে মানে পূৰণ হৈ আছে এক্স স্কুৱেয়াৰ এক্স স্কুৱাৰ মানে টু স্কুৱাৰ হ'ব তাৰপিছত প্লাছ ফাইভ ইন টু এক্স এক্স মানে টু তাৰপিছতে মাইনাছত টু এতিয়া চতুৰ্থিকল চোৱা আমি পাৱাৰকেইটা কেলকুলেট কৰিম আৰু পূৰণকেইটাও কেলকুলেট কৰিম ছ' টু কিউব মানে কিমান হ'ব এইট হৈ যাব তাৰপিছত মাইনাছ ইয়াতে চতুৰ্থিকল টু স্কুৱাৰ মানে ফ'ৰ হ'ব আৰু লগতে আৰু এটা ফ'ৰ পূৰণ হৈ আছে চাৰি চাৰিগুণ ষোল্ল হৈ যাব তাৰপিছতে ইয়াতে প্লাছ আছে প্লাছ টু দিলোঁ প্লাছ দুগুণ দহ হৈ যাব তাৰপিছতে মাইনাছ টু চতুৰ্থিকল চোৱা আমি পাৱাৰ আৰু পূৰণবোৰ কৰি ল'লোঁ এতিয়া প্লাছ মাইনাছৰ কেলকুলেট কৰিম ছ' চাতো আৰ্টিকল মই প্লাছৰ কেইটা চেপাৰেট কৰি লওঁ আৰু মাইনাছৰ কেইটা ছেপাৰেট কৰি লওঁ ছ' প্লাছৰ এইট আৰু প্লাছৰ টেন মিলি পেলাই প্লাছৰ এইটিন আৰু মাইনাছৰ চোৱা মাইনাছৰ ষোল্ল আৰু মাইনাছৰ দুইয়ে মিলি পেলাই মাইনাছৰ ওঠৰ ছ' ওতৰৰ পৰা উত্তৰ গ'লে কিমান হ'ব শূন্য চাতু আৰ্টিকল চোৱা এই প্ৰথম যিটো সংখ্যা দিয়া আছে টু এইটো এই বহুপদটোৰ এটা শূন্য হয় কাৰণ কি এই ভেলুটো আমি এক্সৰ ঠাইত বহোৱাত আনচাৰ আমাৰ শূন্য ওলাইছে এতিয়া চাতো আৰ্টিকল নেক্সট ওৱান ছাত আৰ্টিকল ধৰি লৈছোঁ এক্সৰ ভেলু ওৱান এই যে ওৱান আছে সেইকাৰণে এতিয়া এই সমীকৰণটোত মই এক্সৰ টাইত ওৱান বহুৱাম ছাতো আৰ্টিকল প্ৰথমতে এক্স কিউব আছে এক্সৰ টাইত ওৱান বহুৱালে ওৱান কিউব হৈ যাব তাৰপিছত মাইনাছ ফ'ৰ ইন্টু এক্স স্কুৱাৰ এক্স স্কোৱাৰ মানে ওৱান স্কুৱাৰ হ'ব তাৰপিছত প্লাছ ফাইভ ইন টু এক্স এক্সৰ টাইত আমি ওৱান বহুৱাম তাৰপিছতে মাইনাছৰ টু এতিয়া চোৱা আমি কেলকুলেট কৰি যাম ওৱান কিউব টো ওৱানেই হ'ব তাৰপিছত মাইনাছ চ' চাৰি আৰু ইফালে ওৱান স্কুৱাৰ টু ওৱানেই হ'ব চাৰি এগুণ চাৰি হৈ যাব তাৰপিছত প্লাছ পাঁচ এগুণ পাঁচ হৈ যাব তাৰপিছতে মাইনাছৰ টু আছে লিখি দিলোঁ এতিয়া চাটোৱাৰি অকল আকৌ মই প্লাছ মাইনাছ টু ছেপাৰেট কৰি ল'ম চ' প্লাছৰ ফাইভ প্লাছৰ ওৱান মিলি পেলাই প্লাছৰ ছিক্স তাৰপিছত মাইনাছ মাইনাছৰ চাৰি আৰু মাইনাছৰ টুয়ে মিলি পেলাই মাইনাছৰ ছিক্স এতিয়া চাতৰ আটি অকল প্লাছ ছিক্স মাইনাছ ছিক্স কাটি গ'ল আনচাৰ হ'ল কিমান শূন্য এতিয়া চাত আৰ্টিকল চোৱা এই ওৱানটো আমি এক চত্ৰাইক বহুৱাই পেলাই আনচাৰ জিৰ' ওলাইছে মানে এই ওৱানটো এই ত্ৰিগাত বহুপদটোৰ এটা উৎপাদক হয় মানে শূন্য হয় এতিয়া সেইটো চাতো আৰ্টিকল ওৱান সেইটো বহুৱালেতো আকৌ শূন্য ওলাব তেনেহ'লে চাত্ৰাৰ্টিকল ছেইম টু ছেইম আকৌ কৰিব লাগিব গতিকে এইটোৱে আমি নকৰোঁ আমি গম পাই গৈছোঁ চাত্ৰটিকল টু ওৱান ওৱান এই তিনিওটা সংখ্যা এই ত্ৰিগাত বহুপদৰ শূন্য হ'ব আমি এইখিনি ইয়াতে লিখি দিম চোৱা চাত আৰ্টিকল লিখি লৈছোঁ এই টু ওৱান ওৱান সংখ্যাকেইটা এই ত্ৰিগাত বহু পদটোৰ শূন্য হ'ব এইটো আমাক সত্যাপন কৰিবলৈ দিছিল আমি সত্যাপন কৰি লৈছোঁ এতিয়া চতুৰ্থীসকল আমাক কৈছিল শূন্য আৰু শহগৰ মাজৰ সম্পৰ্ক সত্যাপন কৰিবলৈ লাহে চতুৰ্থীসকল কৰোঁ তিনিধৰণে আছে শূন্যকেইটাৰ সমষ্টি আছে শূন্যকেইটাৰ গুণফলৰ সমষ্টি আছে আৰু শূন্যকেইটাৰ গুণফল আছে শহগৰ লগৰ সম্পৰ্ক তেনেহ'লে এইকেইটা কৰোঁ চ' চাতীকল লিখি ল'লোঁ শূন্য আৰু শহগৰ মাজৰ সম্পৰ্ক প্ৰথমতে চাতৰ আটীসকল মই শূন্যকেইটাৰ সমষ্টিৰ সম্পৰ্ক শহগৰ লগত এইটো চাম চাতৰ্তী অকল চোৱা শূন্যকেইটা হৈছে টু ওৱান ওৱান এইকেইটাক মই এটা কাম কৰোঁ এটাক মই আলফা ধৰি লওঁ এটাক মই বিটা ধৰি লওঁ আনটোক মই গামা ধৰি লওঁ তেনেহ'লে চাতৰ আটী অকল শূন্যকেইটাৰ সমষ্টি প্ৰথমতে ওলাই আছোঁ তেনেহ'লে সমষ্টি কেনেকুৱা হ'ব আলফা প্লাছ বিটা প্লাছ গামা চাতৰ আটী অকল শূন্যকেইটাৰ সমষ্টিৰ সহগৰ লগৰ সম্পৰ্ক হৈছে মাইনাছ বি বাই এ এইটো তোমালোকে মুখস্থ কৰি ল'বা এতিয়া ছাত্ৰ আটিকল আমি এ বি ওলাব লাগিব এই ত্ৰিঘাত সমীকৰণটোৰ পৰা তেতিয়া আমি শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক ওলাব পাৰিম ছাত্ৰ আতি কল চোৱা আমি জানো ত্ৰিঘাত বহু পদবোৰ কেনেকুৱা আৰ্হিৰ থাকে ইয়াতে মই লিখি লওঁ এ এক্স কিউব প্লাছ বি এক্স স্কুৱাৰ প্লাছ চি এক্স প্লাছ ডি ইকুৱেল জিৰ' এই আৰ্হিৰ থাকে এতিয়া ছাত্ৰৱাতী অকল এই ত্ৰিঘাত সমীকৰণটোক ইয়াৰ আৰ্হিৰ লগত কম্পেয়াৰ কৰি পেলাই আমি এ বি চি ওলাই ল'ম চ' এক্স কিউবৰ লগত এ থাকে ইয়াতে এক্স কিউবৰ লগত একো নাই মানে কি আছে ওৱান আছে তেনেহ'লে আমি লিখিব পাৰিম এৰ ভেলু হৈছে ওৱান এ ইকুৱেল ওৱান তাৰপিছত এক্স স্কোৱাৰৰ লগত বি থাকে ইয়াতে এক্স স্কোৱাৰ লগত কি আছে মাইনাছ ফ'ৰ গতিকে ছাত্ৰ আতীসকল এই সমীকৰণটোত বিৰ ভেলু হৈছে মাইনাছ আৰু ফ'ৰ চি এক্স এক্সৰ লগত চি থাকে ইয়াতে এক্সৰ লগত প্লাছ ফাইভ আছে গতিকে চিৰ ভেলু হৈছে প্লাছ অ'ৰ ফাইভ তাৰপিছত ডি থাকে অকলে মানে ধ্ৰুৱক পদ ছ ইয়াতে ধ্ৰুৱক পদ হিচাপে মাইনাছ টু আছে গতিকে ডি ৰ ভেলু হৈছে কিমান মাইনাছত টু এইখিনি চাতৰ আটীসকল ইয়াতে আমি এপ্লাই কৰিব পাৰিম চোৱা চাতীসকল আলফা প্লাছ বিটা প্লাছ গামা ইয়াতে প্ৰথম শূন্যটোক মই আলফা ধৰিছোঁ তেনেহ'লে টু হ'ব প্লাছ বিটা হৈছে দ্বিতীয় শূন্যটো ওৱান প্লাছ গামা তৃতীয় শূন্যটো সেইটো ওৱান হয় এই কলা সেই পাৰত চাতৰ আটীসকল সহক শূন্যকেইটাৰ যুগ ফল শগৰ লগৰ সম্পৰ্ক শগ আছে মাইনাছ বি বাই এ মাইনাছ টু সূত্ৰৰ বি বিৰ ভেলু কিমান চাতৰাটী কল আকৌ মাইনাছ ফ'ৰ আৰু এটা মাইনাছ আছে গতিকে মই ব্ৰেকেটত ৰাখি আছোঁ আৰু ফ'ৰৰ ফ'ৰটো লিখি দিলোঁ তাৰপিছত ডিভাইডেড বাই এ এৰ ভেলু কিমান ওৱান তলতে ওৱান লিখি দিলোঁ এতিয়া চতৰাটী কল দুয়ো ছাইড সমান হ'ব লাগিব তেতিয়াহ'লে শূন্য আৰু শগৰ মাজৰ সম্পৰ্কবোৰ সত্যাপন হ'ব ইচিটোত চোৱা দুই এক এক কিমান হ'ল চাৰি হৈ গ'ল দুই একে তিনি তিনি আৰু একে চাৰি হৈ গ'ল এই কলেও সেইপাৰত চোৱা মাইনাছে মাইনাছে প্লাছ ফ'ৰ হৈ যাব আৰু তলত চোৱা ওৱানৰ কোনো ভেলু নাই গতিকে আৰু নেলিখোঁ ছাত্ৰাতীসকল চোৱা শূন্যকেইটাৰ সমষ্টি শগৰ লগত চোৱা দুই ছাইদ সমান হৈছে এতিয়া ছাত্ৰৱাতী অকল হ'ব শূন্যকেইটাৰ গুণফলৰ সমষ্টি এনেকুৱা হ'ব যে আলফা ইন্টু বিটা প্লাছ বিটা ইন টু গামা প্লাছ গামা ইনটো আলফা চাত আটি কলে এইটো মুগ্ত কৰি ল'বা শূন্যকেইটাৰ গুণফলৰ সমষ্টি আলফা ইন্টু বিটা প্লাছ বিটা ইন টু গামা প্লাছ গামা ইন টু আলফা আৰু এই গুণফলৰ সমষ্টি হৈছে চাতৰাতীসকল চি বাই এ এতিয়া চোৱা আমি বেলু বগুৱাই কেলকুলেট কৰিম চাতীসকল চোৱা আলফা আলফা আমি টোক ধৰিছোঁ প্ৰথম শূন্যটোক আলফা ধৰিছোঁ গতিকে আলফাৰ টাইপ টু আৰু পূৰণ হৈ আছে বিটা বিটা হৈছে কিমান বিটা হৈছে ওৱান তাৰপিছত প্লাছ আছে প্লাছ দিলোঁ তাৰপিছত আকৌ বিঠা বিঠা হৈছে ওৱান ইন্টু গামা গামা হৈছে ওৱান তাৰপিছত প্লাছ গামা আকৌ গামা হৈছে ওৱান ইন্টু আলফা আলফা হৈছে কিমান চাটৰ আৰ্টিকল টু ইকেলত আছে চি বাই এ চাট আৰ্টিকল চোৱা চি হৈছে ফাইভ ডিভাইডেড বাই এ এ হৈছে ওৱান এতিয়া আমি দুই চাইড কেলকুলেট কৰিম ছই এগুণ দুই পুৰণৰ কাম আগত হ'ব তাৰপিছত প্লাছ এক এগুণ এক তাৰপিছত আকৌ প্লাছ দুই এগুণ দুই এতিয়া ইকুৱেলত আছে ছাত্ৰ আতীসকল ফাইভ বাই ওৱান চ' তলত ওৱানৰ কোনো ভেলু নাই গতিকে মই ফাইভটো লিখি ল'ম এতিয়া এইটো চাইডত চোৱা দুই একে তিনি তিনি দুই এক পাঁচ ছ' পাঁচ ইকুৱেল পাছ হৈছে মানে সত্যাপন ঠিকেই আছে এতিয়া ছাত্ৰ আতীসকল আমি শূন্যকেইটাৰ গোণফল চাম ছ' ছাত্ৰ মই ইয়াতে গুণফল ওলাই আছোঁ ছ' শূন্যকেইটাক মই আলফা বিটা আৰু গামা ধৰিছোঁ শূন্যকেইটাৰ গোণফল মানে আলফা ইন্টু বিটা ইন্নটু গামা আৰু এই শূন্যকেইটাৰ গুণ ফল শহগৰ লগত সম্পৰ্ক হৈছে মাইনাছৰ ডি ৱাই এ চোৱা আমি আলফা ধৰিছোঁ টুক গতিকে আলফাৰ টাইপ টু পুৰণ বিটা বিটা হৈছে ওৱান ইণ্টু আকৌ গামা গামা হৈছে ওৱান তাৰপিছত মাইনাছ ডি ৱাই এ মাইনাছটো সূত্ৰত দি দিলোঁ এতিয়া আমি ডিৰ ভেলু চাম ডিৰ ভেলু চাতো আইটো ক'ল মাইনাছৰ টু গতিকে আকৌ মাইনাছ আহি আছে গতিকে ব্ৰেকেটত ৰাখিম মাইনাছ টু টু আৰু তলত হৈছে এৰ ভেলু চতৰাটী অকল ওৱান এতিয়া আমি দুই চাইড সমান দেখুৱাব লাগে চোৱাচোন চোৱা চতুৰাটীসকল দুই এগুণ দুই দুই এগুণ দুই মানে চবকেইটা পূৰণ কৰি পেলাই আমি দুই পালোঁ এইটো মূৰত এই কলে সেই পাৰত চোৱা মাইনাছে মাইনাছে প্লাছ টু হৈ যাব ওপৰত আৰু তলত ওৱান তলৰ ওৱানৰ কোনো ভেলু নাই ছাত্ৰ আঁতৰিসকল গতিকে আমি অকল টুটোৱে লিখিম এয়া ছাত্ৰ আতিসকল হৈ গৈছে শূন্যকেইটা আৰু সহগৰ মাজৰ সম্পৰ্ক ছাত্ৰ আতিসকল ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোত থকা দুয়োটা পাৰ্ট মানে কুৱেশ্যন নম্বৰ ওৱানৰ দুয়োটা পাৰ্ট ভালদৰে বুজিব পাৰিছা আৰু বুজাত যদি কোনো ধৰণৰ অসুবিধা হয় মোক কমেণ্টত জনাবা আৰু ভিডিঅ'টো চাই যদি ভাল লাগে তেনে লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিবা থেংক ইউ